Suti Kapure Logale Jogor, Happen Poridhan Korar Babe Porikhat Bohibole Badha Arop Kora Hol Chatri Egoraki, Porikhati Gorakir Ghor Hoise Bisonathot. Tezpur GIMT-t Onushito Hoisil Krishi Bibhagor Probesh Porikha. Shikhanusthankhone Border Kapur Poridhan Korai He Porikhat Bohibole Baidho Korwai Obhijog Porikhati Goraki. Suti Kapur Kendro Kori Chatri Goraki Manosik Nirjaton Chatri Goraki Manosik Nirjaton Cholu Aru Obhijog Uthapon Korise Chatri Goraki Shikhanusthankhonor Biruddhe. যেহেতু ছাত্রীগৰাকীয়ে হাপেন পৰিধান কৰি পৰীক্ষা দিবলৈ আহিছিল গতিকে তাত উপস্থিত আছিল যি সকল উপস্থিত আছিল বিশেষকৈ তেওঁ দুগৰাকী যুৱতীৰ কথাও কৈছে গতিকে তেওঁলোকে বাধা প্ৰদান কৰিছিল তেওঁলোকে কৈছিল কুঠিছিল প্ৰশ্ন কেবাটাও উত্থাপন কৰিছিল আৰু শেষত এখন পৰ্দা মেৰিয়াই তেওঁ পৰীক্ষা দিবলৈ কোৱা হল আৰু যাকে লৈ ছাত্রীগৰাকী যথেষ্ট অসন্তুষ্ট আৰু ছাত্রীগৰাকীয়ে অভিযোগ উত্থাপন কৰিছে মানসিক নিৰ্যাতন চলোৱা বুলি তেমা পৰ্দাখন মেৰিয়াই গৈ এক্সামটো দি ছোৱালীকে জানে কৈছে যে তুমি কিয় শর্টস পিন্ধিলে মই কৈছো এটা এডমিট কার্ডত মেনশন কৰা নাই কেনেকে জানিম যে শর্টস পিন্ধিব নালাগে চেকই কৰা নাই কি কি আছে আছে নাই মই কৈছো সাইডত ৰখি থাকা মই কৈছো কিয় কিবা প্ৰবলেম আছে নেকি কৈছে যে শর্ট ড্ৰেসেস আর নট এলাউড মই কৈছো হোৱাই ইট ইজ নট মেনশন ইন দা এডমিট কার্ড দেন দে টোল্ড ইউ হ্যাভ টু নো তাৰমানে মই কেনেকে জানিম হেতুটো এডমিট কার্ডত কব লাগিব আৰু শর্ট ড্ৰেসেস কিয় পিন্ধিব নাই তাতে একো ভ্যালিড রিজন নাই শর্টস পিন্ধাটো একো অপরাধ নহয় শর্টস আজিকালি সব ছোৱালীয়ে পিন্ধে আৰু যদি সঁচাকে সিহঁতে নিবিচাৰে শর্টস নিপিন্ধাটো যদি বিচাৰে যে শর্টস পিন্ধিব নালাগে সেইটো অবভিয়াছলি এডমিট কার্ডত মেনশন কৰিব লাগে আৰু মই যেতিয়া সেই কথাটো কলো সিহঁতে মোক কলে যে এইটো কমন চেন্সৰ কথা জানিব লাগে দেউতাক ফোন কৰিলো দেউতাই কৈছে যে ছাৰজনক দিয়া কথা পাতো মই ছাৰক কৈ আছো মই ফাদাৰ মাষ্টাৰ টক টু ইউ ছাৰ প্লিজ টক টু মাই ফাদাৰ নাই ছাৰজনে নেপাতে মানে মোৰ দেউতাৰ লগত কথা নেপাতে আল্টিমেটলি মোৰ দেউতাক অপমান কৰা নিচিনা হ'ল সেইটো ক্ষেত্ৰত কিয় নেপাতে কথা লাষ্টত পাপাক ক'লে যে পেণ্ট এটা লৈ আনিব লাগিব দোকানৰ পৰা পাপাক গ'ল বহুত দেৰি হৈছে তাৰপিছত পৰ্দা এখন লৈ আনিছে ছোৱালীজনীয়ে কৈছে পৰ্দাখন মেৰিয়াই যোৱা তাৰ মই পৰ্দাখন মেৰিয়াই গৈ এক্সামটো দিম ছোৱালীকেইজনীয়ে কৈছে যে তুমি কিয় শ্বৰ্টছ পিন্ধিলে মই কৈছো এইটো এডমিট কাৰ্ডত মেনশ্যন কৰা নাই মই কেনেকৈ জানিম যে শ্বৰ্টছ পিন্ধিব নালাগে নগাঁও কোষাগাৰৰ দুই ঘুষখোৰ কৰ্মচাৰীক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে তিনিদিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে গাণনিক বিষয়া সঞ্জীৱ মিশ্ৰ আৰু নিম্ন বৰ্গৰ সহায়ক খুচবু হৰলালকা তৃতীয় দুই দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী পুনৰ জেৰা চলাব নগাঁও আৰক্ষীয়ে উল্লেখযোগ্য যে আৰক্ষীৰ পৰা উৎকোচ লৈ বুধবাৰে হাতে লুটে গ্ৰেপ্তাৰ হৈছিল নগাঁও কোষাগাৰৰ নিম্ন বৰ্গৰ সহায়ক খুচবু হৰলালকা তাৰ পিছত এই খুচবুৰ স্বীকাৰোক্তিৰ ভিত্তিত আজি পুনৰ গ্ৰেপ্তাৰ ক্ষমা কৰিব পুনৰ গ্ৰেপ্তাৰ কৰা হয় সঞ্জীৱ মিশ্ৰ নামৰ নগাঁও কোষাগাৰৰ গাণনিক বিষয়াগৰাকীক কিন্তু ইমানৰ পিছতো এতিয়াও নগাঁও কোষাগাৰক দুৰ্নীতিমুক্ত বুলি দাবী কৰি আহিছে নগাঁও জিলা কোষাগাৰৰ বিষয়া দেৱাশিষ সেনগুপ্তই খুচবু হৰলালকা নামৰ মানুহ এগৰাকী তেখেতে পৰিচালনাৰ অভিযোগত আমি তেখেতক অৰেষ্ট কৰা হৈছিলে আৰু তেখেতক উৎপোচ কৰাত জানিব পাৰোঁ যে অকলে তেখেতে অকলে অফিচত সেইটো কাম নকৰে আৰু তেখেতে এজন তেখেতৰ সেই একে অফিচৰে এজন একাউণ্টেণ্ট তেখেতৰ নাম সঞ্জীৱ মিশ্ৰ তেখেতে এই কামবোৰত একেলগে মিলি পেলাই এনেকুৱা ধৰণৰ অবৈধভাৱে পইচা সংগ্ৰহ কৰা কথাটো আমি পোহৰলৈ আহোঁ গতিকে সেই ভিত্তিত তেখেতক সঞ্জীৱ মিশ্ৰক আমি মাতি পঠাওঁ আহি আহি তেখেতক সোধা পোছা কৰাত এই সংক্ৰান্তত আমি প্ৰমাণ পত্ৰৰ পৰা তেখেতক আজি এৰেষ্ট কৰা হয় আৰু কোৰ্টত এইখিনি প্ৰদেশ কৰা হয় তেখেতৰ ঘৰৰ ইটাচালি এলেকাত তেখেতে থাকে তেখেতক মাতি অহা হৈছিলে তেখেতে ৰাতি আহিলে অহাত আজি তেখেতক সোধা পোছা কৰি তেখেতক প্ৰমাণ পত্ৰ তেখেতক আজি ইয়াতে এৰেষ্ট কৰি পেলাই তেখেত তেজৰ অফিচত তেখেত ধুবুৰী গোলকগঞ্জত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ৰহমতগঞ্জ মাদ্ৰাছাৰ সমীপত এই বিধ্বংসী অগ্নিকাণ্ড গেছ চিলিণ্ডাৰৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বিধ্বংসী জুই দেখি আতংকিত অঞ্চলবাসী ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনী দেখুৱাম ধুবুৰী গোলকগঞ্জত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ৰহমতগঞ্জ মাদ্ৰাছাৰ সমীপত বিধ্বংসী অগ্নিকাণ্ড গেছ চিলিণ্ডাৰৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বিধ্বংসী জুই দেখি ৰাইজ আতংকিত হৈ পৰিছে ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনী লাগলো কোন থেকে ওই মুরাকে ঘর ঢুক